নমস্কাৰ, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল দীপু ডি এণ্টাৰটেইনমেণ্টলৈ। আৰু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। চাব ভিডিঅ'টো, ভাল লাগিব, সম্পূৰ্ণ চাব। আৰু বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। আহিলোঁ অকণমান ওলাই হাৱা খাওঁ বুলি। তাকে এতিয়া বাৰিষা ছিজন যিহেতু, খেতিপথাৰৰ দিন, ফালে পানী পানী গোটেই, তাৰ মাজত আহিছোঁ মই। এইটো এটা পুখুৰী আছে, পুখুৰীটো মই পাৰত আছোঁ। চাই লওক ভিউটো, মজা ভিউ। এইবোৰ আপুনি দেখিছে গোটেই পানী। বৰ্তমান পথাৰ ছিজন, এতিয়া পানী হৈ গৈছে। এইফালে যিখিনি মাটি প্ৰথমবাৰ ৰুই থকা হৈছে, তাৰপৰা আপোনাৰ ইয়াতে পানী হৈ গৈছে বৰ্তমান। এইটো হ'ল পুখুৰী হয়, এইটো চাইৰণটো মই দেখাই দিছোঁ, এইটো আমাৰ পুখুৰী হয়। ইয়াতে মাছ ইতিমধ্যে মেলা হৈ গৈছে, এইটো ডাঙৰ পুখুৰী হয়। এইটো এইফালে ফিচাৰীটো এইফালে নেট লগাই দিয়া হৈছে, মানে এইফালে ধৰি লওক এইটো পানীটো যিটো বাহিৰৰ যিটো নদীৰ পানী, পানীটো ইয়াতে ভৰপূৰ হৈ যায়। তাৰপৰা এইটো মানে নেট দি দিয়া হৈছে, তেনেকৈ আপোনাৰ নেটটো মাছটো যাতে ওলাই যাব নোৱাৰে, আৰু তাৰ কাৰণে প্ৰটেকশ্যন দিয়া হৈছে। বাঢ়নী পানীৰ ইয়াৰ লুকচটো মানে বৰ ধুনীয়া হয়, মানে ভাল লাগে। আচলতে গাঁৱত যি থাকে মানে তেওঁলোকেহে ইয়াৰ আমেজটো মানে উপভোগ কৰিব পাৰিব আৰু, ধৰি লওক মানে সুকীয়া আৰু যথেষ্ট। আৰু তো বন্ধুসকল, আজি ঘৰতে আছোঁ আৰু ঘৰতে থাকি ৰদ দিছে, আম খাম চবেই। মানে আজি অলপ টেঙা খাবলৈ মন গৈছে, বহুত দিন ধুনীয়া মিঠা মিঠা আম খাম। আপোনালোকে দেখাই আছোঁ, বলক মোৰ লগত চাই থাকক ভিডিঅ'টো। জলকীয়া, নিমখ, এয়া আম কাটি আছে, পকা পকা আম বৰ্তমান কাটি থকা হৈছে আম। আম খালে নহ'ব, আমাৰ এই গুটিটো ইয়াৰ ইয়াৰ আমেজটো বেলেগ। এইটো আমাৰ চুপি চুপি খোৱাৰ আমেজটো বেলেগ, ইয়াৰ ইয়াৰ সুকীয়া মানে এইটো ভাল লাগে। পথাৰত যেতিয়া হাল বাই মেলি বোকা ৰুব, তাৰ ৰুই মেলি এইটো খাব আৰু। হয়, ধন্যবাদ থাকিলে। আজি ভিডিঅ'টো ইমানতে ইমানেই আছিলে আৰু। আজি দেওবাৰ ছানডে বুলি এনেকৈ দিনবিলাক কটাই দিলোঁ, পথাৰৰ আপোনাৰ দিনটো দেখালোঁ আৰু এতিয়া আমো খাই দিলোঁ। আজি দিনটো এনেকৈয়ে কটাই দিলোঁ। ভিডিঅ' যদি ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু। ধন্যবাদ।